পেটত বেছি লৰাই লৰচৰ কৰেনে ছোৱালীয়ে? নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানি পেটত ল'ৰানে ছোৱালীয়ে বেছি লৰচৰ বা মুভমেণ্ট কৰে তাৰে বিষয়ে আজি আমি এই ভিত্তিত জানিম, ঠিক আছে? বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, ঠিক আছে? তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলা জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানেই যে ভাৰতৰ লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ বহুত পৰিৱৰ্তন দেখাই যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোক কৈ দিওঁ যে মোৰ চেনেল কোনো লিংগ ভেদভাৱো ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা সেই উৎসুকতা কম কৰাৰ কাৰণে মোৰ ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, চাওক, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে টেষ্ট কৰিব পাৰে, ঠিক আছে? তেন্তে আহক এতিয়া আমি জানো গৰ্ভত ল'ৰানে ছোৱালীয়ে বেছি লৰচৰ কৰে। বন্ধু বান্ধৱীসকল, প্ৰথমতে আমি এইটো জানেই লওঁ যে গৰ্ভত ল'ৰাই কোনটো মাহৰ পৰা লৰচৰ কৰিবলৈ আৰম্ভ কৰে আৰু ছোৱালীয়ে কোনটো মাহৰ পৰা। বন্ধু বান্ধৱীসকল, যদি গৰ্ভত ল'ৰা সন্তান থাকে তেন্তে ল'ৰাৰ যিটো মুভমেণ্ট দেৰিকৈ গম পোৱা যায় বুলি কোৱা হয়। গৰ্ভত ল'ৰাই 5 মাহত আৰম্ভণি বা 6 মাহৰ আৰম্ভণিতে লৰচৰ কৰিবলৈ আৰম্ভ কৰে। কিন্তু যদি গৰ্ভত ছোৱালী সন্তান আছে তেন্তে 3 মাহৰ পিছৰে পৰা যিটো গৰ্ভত যিটো শিশুৰ যিটো লৰচৰ বা মুভমেণ্ট গম পোৱা যায়। আৰু বন্ধু বান্ধৱীসকল, এনেকুৱা কোৱা হয় যে গৰ্ভত ছোৱালীৰ তুলনাত ল'ৰা যিটো মুভমেণ্ট বা লৰচৰ কম হয়। কোৱা হয় যে ল'ৰা অলপ গৰ্ভত থাকিলে এলোহা হয়, সেইকাৰণে গৰ্ভত ল'ৰা সন্তান থাকিলে যিটো শিশুৰ যিটো লৰচৰ কম হয় আৰু যদি গৰ্ভত ছোৱালী সন্তান থাকে তেন্তে শিশুৰ যিটো লৰচৰ বেছি হয় বুলি কোৱা হয়, ঠিক আছে? গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে পেটত ল'ৰাই বেছি লৰচৰ কৰে নে ছোৱালীয়ে তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব, ঠিক আছে? ধন্যবাদ।